অতি শ্ৰদ্ধাৰ গুৰুজনা অষ্টভোজ ডাঙৰীয়াই এই বৰভেটী সত্ৰ প্ৰতিষ্ঠা কৰিছিল। সন্মানীয় আমাৰ পৰম পূজনীয় অষ্টভোজ গোসাঁইদেৱে যি বৰভেটী স্থাপন কৰি থৈ গৈছিল, সেই বৰভেটী আজিও সমগ্ৰ মায়ামৰা সমাজ আৰু অসমৰ জাতীয় জীৱনক একত্ৰিত কৰি ৰাখিছে। এই বৰভেটীৰ উন্নয়নৰ বাবে কেইবাটাও পৰামৰ্শ সংৰক্ষণ আৰু উন্নয়ন সমিতিয়ে মোক আগবঢ়াইছে। বিশেষকৈ নামঘৰটোৰ ভেটি ওখকৈ নিৰ্মাণ কৰা, যি মাটি বাৰী কালক্ৰমত আমি হেৰুৱাইছিলোঁ তাৰ কিছু হ'লেও মাটি বাৰী সংৰক্ষণ কৰা, পথসমূহৰ উন্নয়ন কৰা আৰু দিনে নিশাই ইয়াক আলোকসজ্জাৰে সুসজ্জিত কৰি ৰখাকে ধৰি কেইবাটাও পৰামৰ্শ আগবঢ়াইছে। অতি সোনকালে এই ক্ষেত্ৰত মই অসম চৰকাৰৰ বিষয়াসকলক ইয়াত পঠিয়াম। আমি এটা বিজ্ঞানসন্মত পৰিকল্পনা প্ৰস্তুত কৰিম আৰু খুব কম সময়ৰ ভিতৰতে ইয়াক ক্ৰিয়ান্বিত কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিম।